নমস্কাৰ মই দেৱ প্ৰতীম ছ'চিয়েল মিডিয়াৰ দৰে ৰাজনীতিটো আজিকালি ট্ৰেণ্ড চলে কিয়নো আপুনি ভালদৰে জানে যে আজিকালি পালি নেতাৰ পৰা দেশৰ প্ৰধানমন্ত্ৰীলৈকে সকলোৱে নিজৰ নিজৰ ছ'চিয়েল মিডিয়াত যথেষ্ট সক্ৰিয় তাৰ বাবে বিয়াগুম নেতাসকলে ৰাখি লৈ নিজাববীয়াকৈ এটা ছ'চিয়েল মিডিয়া চম্ভালিবৰ বাবে টিম দেশত শেহতীয়াকৈ ট্ৰেণ্ডিঙৰ তুংগত উঠিছে কৰোণা ভেকচিন সম্পৰ্কীয় বাক বিতণ্ডা শেহতীয়াকৈ সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ সিঙে কৰোণা ভেকচিনক বিজেপিৰ ভেকচিন বুলি আখ্যা দি তুচ্ছতাচ্ছিল্ল কৰি কৈছিল যে তেখেতৰ বিজেপিৰ ভেকচিনৰ ওপৰত কোনো ভৰসা নাই কিন্তু পিছত পুনৰ তেখেতে কৈছিল যে ভেকচিন প্ৰস্তুত কৰা বিজ্ঞানীসকলৰ দক্ষতাৰ ওপৰত কোনো সন্দেহ নাই তেখেতৰ আৰু তেখেতে তেওঁলোকৰ দক্ষতাৰ ওপৰত প্ৰশ্ন কৰাৰ উদ্দেশ্যেৰে এই বক্তব্য প্ৰদান কৰা নাছিল উল্লেখযোগ্য যে শ্ৰীৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই প্ৰস্তুত কৰা আৰু ভাৰত বায়'টেকৰ ভেকচিন কোভাক্সিনৰ ব্যৱহাৰৰ বাবে অনুমতি প্ৰদান কৰা হৈছিল কিছুদিন আগতে আৰু তাৰপিছতেই এতিয়া এই ভেকচিনক লৈ শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে ৰাজনীতি সেই ৰাজনীতিতেই হাত উজান দি আজি বিহাৰৰ ৰাজনীতিত নতুনকৈ ভুমুকি মাৰি বিপুল জনসমৰ্থন লাভ কৰিবলৈ সক্ষম হোৱা ৰাষ্ট্ৰীয় জনতা দলৰ নেতা তেজ প্ৰতাপ যাদৱে কয় যে দেশৰ প্ৰধানমন্ত্ৰীয়ে প্ৰথমে কৰণাৰ ভেকচিন গ্ৰহণ কৰিব লাগে আৰু তাৰপিছতহে অন্য লোকক এই ভেকচিন প্ৰদান কৰিব লাগে চাওক এ এন আৰ সন্মুখত কি ক'লে নেতাজনে ফলত দেশবাসীয়ে সকাহৰ এক পথ লাভ কৰিছে তেনেস্থলত কথা হ'ল যদিহে সঁচাকৈয়ে ভেকচিনৰ গুণাগুণ সন্দৰ্ভত কিবা সন্দেহ আছে তেন্তে সেই সন্দৰ্ভত তদন্তৰ দাবী কৰক এইসকল নেতা অথবা মন্ত্ৰীয়ে অথবা কেৱল ৰাজনীতিৰ নামত ৰাজনীতি কৰি সংবাদ মাধ্যম বা অন্য মাধ্যমত যিকোনো মন্তব্য দি দেশবাসীক নিৰাশ আৰু হতাশ কৰাৰ মৌলিক অধিকাৰ কাৰোৰেই নাই কাৰণ কৰোণা কোনো ৰাজনীতিৰ বিষয় নহয় ই এক মহামাৰী গতিকে ইয়াক লৈ যাতে ৰাজনীতি নকৰে জনপ্ৰতিনিধিয়ে সেয়া লাগিলে সাহসেই হওক অথবা বিৰোধী তাক লক্ষ্য কৰাৰ দায়িত্ব কিন্তু আপোনাৰ চাই থাকিব দা ক্ৰছ কাৰণ যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব